you all my personal greetings. Thank you.
Thank you.
principal sir juga untuk business Malindo Kabupaten. Kami di itu agriculture sector. Nah, jadi ada kan ini agriculture itu Smart India kami yang kami itu kami yang kasu. Kami first kita kan main topik masuk jadi teman-teman dan kita bisa agriculture sudah. Ya, the first is only smartphone based agriculture, making agriculture smart to contact crop irrigation system. Ami smartphone use kore pani kheti pothar jene ke pani ami dibo lage. To he was to ami ami ya dekho bole chesta kora hoyse space communication aro he communication byabosthay india kono loi kene koi smartness hoyse tar dekho bole chesta kora hoyse তাৰ লৈ সেয়াই কমিউনিকেশ্যনৰ প্ৰধান আহিলা গোটেই ভাৰতবৰ্ষক একত্ৰিত সংযোগ কৰি ৰাখিবলৈ আমি আইঅটো মেনশ্যন কৰি দিছোঁ কেচলেছ ইণ্ডিয়া পৰ্ট আৰু মেকিং ইণ্ডিয়া এইটো যিহেতু আমাৰ এইটো জেনেৰেশ্যনৰ মেইন ড্ৰিম হৈছে কি মেকিং ইণ্ডিয়া ক্লিন আমাৰ যিটো ইয়াত কি কি আছে তোমাৰ স্যাৰ আমি ইয়াত চ'লাৰ পেনেলৰ কনচেপ্টটো দেখাইছোঁ ছেটেলাইটটো আছে কনচেপ্টৰ আমি মানে এখন বেটাৰ ইণ্ডিয়া ইন টাৰ্মছ অফ টেকনলজি বেটাৰ ইন টাৰ্মছ অফ কালটিভেশ্যনটো আমি বহুত সহায় কৰিব পাৰিম আজি যিখন ৱাল মেগাজিনৰ যিটো কম্পিটিশ্যন আছিল তাৰ স্মাৰ্ট চিটিৰ ওপৰত থিমটো আছিল আৰু ছাত্ৰ ছাত্ৰীয়ে খুব ধুনীয়াকৈ স্মাৰ্ট চিটিৰ যিখিনি ইছ্যুজ আছে যিখিনি টেকন'লজিকেল ডেভেলপমেণ্ট হোৱাৰ কথা আছে সেইখিনি তেওঁলোকে খুব ধুনীয়াকৈ প্ৰতিফলিত কৰিছে আৰু তেওঁলোকৰ যিখিনি আশা আকাংক্ষা স্মাৰ্ট চিটিৰ পৰা যিখিনি তেওঁলোকে লাভান্বিত হ'ব সেইখিনি খুব ধুনীয়াকৈ তেওঁলোকে ইয়াত মেগাজিনকেইখনত ৰিফ্লেক্ট কৰিছে